मिशन चाइना सांग। ऑलराइट, तो हम भी हम लोग पहुंच चुके हैं बंगाईगांव कॉलेज में, जहां पे आज एक बवाल होने वाला है, क्योंकि असम का जो लेजेंड सिंगर है जुबीन गर्ग, वो बंगाईगांव पे आने वाले हैं। उनका जो अभी असम का जो ब्लॉकबस्टर मूवी मतलब रिलीज होने वाला है 8 सितंबर को, मिशन चाइना, तो उनका जो मूवी का प्रमोशन है, तो आज फर्स्ट बंगाईगांव पे जुबीन गर्ग प्रमोशन के लिए आ रहे हैं। तो आज हम लोग पब्लिक व्यू लेंगे कि जुबीन गर्ग कितने उन लोगों के लिए इंपॉर्टेंट है, वो कितना प्यार करते हैं जुबीन गर्ग को। और हाँ, अगर आप लोग इस वीडियो को देख रहे हैं तो प्लीज़ सब्सक्राइब द चैनल एंड प्रेस द बेल आइकन फॉर द नेक्स्ट वीडियो। तो चलिए अभी चलते हैं बंगाईगांव कॉलेज में, जो कि स्टूडेंट्स का हम लोग रिव्यू लेंगे और उनका व्यूज़ देखेंगे जुबीन गर्ग के बारे में, वो क्या सोचते हैं। तो हियर वी गो। अभी हम लोग बंगाईगांव कॉलेज पे है और हम लोग के साथ काफ़ी सारे जो क्रेजी डाई हार्ट फैन है जुबीन दा का, हम लोग के साथ है। तो अभी मैं जो डाई हार्ट सबसे बंगाईगांव का सबसे जो बड़ा डाई हार्ट फैन है अरूप दा, हम लोग के साथ खड़े हैं। तो अरूप दा से हम लोग जानना चाहेंगे कि जुबीन जो आ रहे हैं वो कितना एक्साइटेड है बंगाईगांव में, जो बंगाईगांव कॉलेज में जो मिशन चाइना का प्रमोशन जो हो रहा है, तो कि आप अरूप दा आप कितना एक्साइटेड है आज जुबीन दा बंगाईगांव पे प्रमोशन करने के लिए आ रहे हैं? एक्साइटेड बहुत आसूँ मैं, और सेकेंड जुबीन दा बहुत एक्साइटमेंट, और তেখেতে নিজে কৈছিলে যে বঙাইগাঁওখন দৰাচাঙৰ ভিতৰত বঙাইগাঁওখন হিট হ'ব, আমি তাত যাওঁতে প্ৰমোশ্যন কৰিম। আৰু সেনেকৈ মোক আৰেক দিছিলে আমি কেনে কাম কৰিছোঁ যোৱাকালিলৈকে, আৰু লগতে মোৰ গোটেই ফেন ক্লাবৰ ল'ৰাখিনি, লগতে কলেজৰ ছাৰহঁতৰ লগৰ সহযোগ পাই কিনে মোক বহুত ধৰণৰ সহায় কৰিছে। বহুত এক্সাইটমেণ্ট, আৰু ভাবোঁ মিছন চাইনে দৰাচাং নহয় গোটেই অসমতেই ভাল বছৰ কৰিছে, আৰু ভাবোঁ যে বিশেষভাৱে আমি দৰাচাঙত বঙাই কলেজত এটা আনকমন ষ্টাইল কৰিছোঁ, আৰু জুবিন দা থাকে খুব ভাল পাব, আৰু জুবিন দা সেইটো কাৰণে এক্সাইটমেণ্ট। মই বহুত ভাল পাওঁ জুবিন দা, যেতিয়া এখন মিছন চাইনা আহি আছে ফিল্মটো চাবৰ কাৰণে এক্সাইটেড হৈ আছো। আৰু ভালপোৱা এতিয়া ক'লেতো মোৰ যিটো হাৰ্ট আছে সেইটো ওলাই আহিব খোজে, মানে জুবিন দাৰ ডাই হাৰ্ট ফেন ক'ব। ডাই হাৰ্ট মানে কি, মৰিব পাৰোঁ, মইতো ভালেই পাওঁ, বহুত এক্সাইটেড। মই আজি বহুত এক্সাইটেড আছোঁ জুবিন দাৰ, মই বহুত বেয়া ফেন হওঁ, চ' এক্সাইটেড আছোঁ আৰু এতিয়া আহক। আৰু আৰু জুবিন দাৰ এটা মুভি আহি আছে মিশন চাইনা, যিটোৰ প্ৰমোশনৰ কাৰণে আজি বঙাইগাঁৱত আহি আছে। তো মিশন চাইনা মুভিটো মানে মুভিৰ কাৰণে কিমান এক্সাইটেড হোৱা, কেনেকুৱা টাইপৰ হোপ আছে তোমাৰ? বহুত এক্সাইটেড আছোঁ দেখিবলৈ, মানে বহুত কি আহি আছে এতিয়া চাওঁ, হোপ ভালেই হ'ব পাৰে। মানে মিশন চাইনা মুভিটো যেনেকুৱা এতিয়া ফিডবেক আহি আছে ট্ৰেইলাৰৰ পিছত যে অসমত ব্লকবাষ্টাৰ হ'ব, তো ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' দেখাৰ কাৰণে এক্সাইটেড আছে নহয়? তো এতিয়া আমি আহি পাইছোঁ বঙাইগাঁও কলেজৰ মেইন ষ্টেজত, য'ত জুবিন দাৰ আজি মিশন চাইনা মুভিৰ প্ৰমোশ্যন ষ্টাৰ্ট হ'ব। তো আপোনালোকে দেখি পাব যে কিমান ষ্টুডেণ্ট গৰমত মানে ৰ'দৰ জুবিন দাৰ কাৰণে এতিয়া অপেক্ষা কৰি আছে। তো কিছু সময়ৰ পিছতে জুবিন দা আমাৰ এই বঙাইগাঁও মঞ্চত আহি পাব, তো তেতিয়ালৈকে আপোনালোকে দেখি থাকক ক্ৰিটিলিয়া। তো জুবিন গাৰ্গ আজি বঙাইগাঁৱত আহি আছে, তোমালোকে মানে জুবিন গাৰ্গৰ কাৰণে কিমান এক্সাইটেড হোৱা? জুবিন গাৰ্গৰ যে মিশন চাইনা মুভিটোৰ কাৰণে সেইটোৰ কাৰণে কিমান এক্সাইটেড হয়? ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' টিকেট বুকিং হ'ব নে নাই? জুবিন গাৰ্গৰ মিশন চাইনা মুভিটোৰ কাৰণে মানে তুমি কিমান এক্সাইটেড হৈ? মিশন চাইনা মুভিটো খুবেই এক্সাইটেড, কেতিয়া আহিব, কেতিয়া আমি চিনেমা হলত যাই চাব পাৰিম, তাৰ কাৰণে মই খুবেই সুখী যে কেতিয়া চিনেমা হলত যাই ফিল্মখন চাব পাৰিম, ফিল্মখন দেখিব পাৰিম। জুবিন গাৰ্গৰ কিবা ফেভৰেট ছং তোমাৰ? ফেভৰেট ছং মানে তো গানে কি এনে, আৰু মানে তো দিন জ্বলে ৰাতি জ্বলে, এইটো মানে বহুত ফেভৰেট হয়, বহুত এক্সাইটেড হৈ আছোঁ। মানে জুবিন দাক দেখিবলৈ তেওঁ মানে বহুত ভাল, আৰু দেখিবলৈ বহুত ভাল লাগে, তাক লগ পালে ওচৰত পালে মানে সকলোৰে মন আৰু পাব, ওচৰত পাব, ফটো উঠিব বা হেৰি কৰিব। তো আজি আমি ওচৰত পাম, ইমান কাষত পাম, আমাৰ বঙাইগাঁও কলেজত যিহেতু আহি আছে তাই ইমান ওচৰত, তো বহুত ভাল লাগিছে আৰু। আৰু মানে আমাৰ বন্ধু ফ্ৰেণ্ড সকলে সকলে মানে তাক পাবলৈ এক্সাইটেড হৈছোঁ। কালি ৰাতি দুটালৈ আমি জুবিন দাৰ কাৰণে কাম কৰিছোঁ, আমি ৰাস্তাই ৰাস্তাই পোষ্টাৰ বনা মাৰিছোঁ, তাৰপিছত ষ্টেজ বনাইছোঁ, গেট বনাইছোঁ জুবিন দাৰ কাৰণে, তেনেকৈ বহুত কাম কৰিছোঁ কালি ৰাতি। মিশন চাইনা মুভিটোৰ কাৰণে আমি আপুনি কিমান এক্সাইটেড হৈ আছে পাৰ্চনেলি, আপুনি কিমান এক্সাইটেড? একচুৱেলি চিনেমাখনতো বহুত বহুত মানে মই চাম চাম বুলি মানে যেতিয়াৰ পৰা জুবিন দাৰ মই দেখিছোঁ মানে এড বুলি মানে আমাৰ ফেচবুকত বা ইউটিউবত যেনেকৈ দেখিছোঁ জুবিন দাৰ এডবিলাক, তো তেতিয়াৰ পৰা মই মানে বহুত এক্সাইটেড হৈ আছোঁ যে জুবিন দাৰ হেৰিখন পাম, আনিম, মানে চাম আমি, সেইটোৱে আৰু। মই দাদাক সুধিব বিচাৰিছোঁ যে মানে জুবিন দা যে মিশন চাইনা মুভিটো এনেকুৱা টাইপৰ মানে আসামৰ মানে এনেকুৱা টাইপৰ ব্লকবাষ্টাৰ এটা হিট মুভি মানে আনি আছে, তো তেওঁৰ কিমান এক্সাইটমেণ্ট আছে দাদা? আপুনি কিবা মানে মিশন চাইনাৰ বিষয়ে কিবা ক'ব বিচাৰে? এতিয়া আমি মানে আমাৰ সকলোৰে মিশন চাইনাখন সকলোৱে যাতে সহায় কৰে জুবিন দাৰ লগতে, আৰু ফিল্মখন শুনা পাইছোঁ খুবেই ভাল হৈছে এইবাৰ,
গতিকে সকলোকে চাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ এবাৰ হ'লেও যাতে সকলোৱে চিনেমা গৃহ লৈ যায় এবাৰ হ'লেও যাতে চায় আৰু এটা কথা ক'ব বিচাৰোঁ মই ইয়াতে ফ্ৰম মানে সকলো বঙাই কলেজৰ ষ্টুডেণ্টৰ ফালৰ পৰা হওক আৰু বঙাই ফালৰ পৰা হওক এটা মানে আমাৰ শ্লোগান এটা আছে আমি যেতিয়া আপাৰ আছাম গৈছিলোঁ তাতে আমি কৈছিলোঁ এটা পবিত্ৰ ৰভা কয় দৌৰি দৌৰি যাম মিছন চেনা চাম দে এজ এ ক্ৰিয়েটিভিটি আৰু মিছন চেনা চিনেমাখন অসমীয়া চিনেমাত মানে এটা ৰিভলিউশ্যন আনিছে আৰু সেই ৰিভলিউশ্যনটো যদি আমি আমি চাব নাযাওঁ চিনেমাখন সেইটো আমি কেতিয়াও চেঞ্চ নাপাম চাগে ভাবোঁ তাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল তোমালৈ মানে অসমতো হিট হ'ব পুৰা ব্লকবাষ্টাৰ সেইটো মই কৈ দিলোঁ এতিয়া বাহিৰৰ কথা নাজানো কিন্তু নিজৰ ষ্টেটত ছুপাৰ ব্লকবাষ্টাৰ যাওঁ এক্সাইটেড মই ট্ৰেইলাৰটো চাই পেলাই মই এক্সাইটেড হৈ আছোঁ এতিয়া ফিলিংখন দেখিলে আৰু কিমান মানে ভাল লাগিব এটা নতুন প্ৰজন্মৰ কেনে কৈছে ইয়ং ব্লাডৰ কেনে কৈছে জুবিনাই কৈছে কালি তো চাওক কিমান দূৰ ছাকচেছ হয় ফিলিংখন মানে মিছন চাইনা তোমাৰ মতে অসমত কিমান হিট যাব আৰু মানে আমাৰ ষ্টেটত কিমান কিমান মানে টপ কৰিব এতিয়া টপ যাব লাগিব এইখন এছামিজ ফিল্মৰ তাৰ হায়েষ্ট বাজেটৰ ফিল্ম হয় জুবিন গাৰ্গৰ কিবা ফেভৰেট ছং আপোনালোকৰ কোনটো ফেভৰেট ছং হয় মায়াবিনী মায়াবিনী ৰাতি আপুনি দুটা লাইন গাব পাৰিব নেকি মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমার ছবি থ্যাংক ইউ জুবিন গার্গ সাগে এই গানটো শুনার পিছত বহুত এক্সাইটেড হয়ে যাব বহুত এক্সাইটেড ইমান দিন টিভি দেখিছো আজি ফেস টু ফেস দেখিম তো বহুত হ্যাপি জুবিন দাক তো মই বহুত মৰম কৰো জুবিন দা মোৰ প্ৰাণ বা জুবিন দাক মই বহুত ভাল পাও আৰু বহুত ভাল পাই থাকিম আৰু মিশন চাইনা আই হোপ সো সাকসেসফুলি মুভি হ'ব লাগে সেটা আগতে হেড বহুত ফেন আছিল যে দাদাৰ লগত মই কাম কৰি দিয়া মই কলাগুৰু আৰ্টিষ্ট পনৰ লগত জড়িত আমি ফুটবল খেলো আৰু মই মিশন চাইনা চিনেমাখনৰ বেছি জড়িত নহলেও মই অফলি জড়িত আছো আৰু মনৰ পৰা ডাইহেড ফ্ৰেণ্ড সদায় থাকিমেই আৰু দাদাৰ লগতে কাম কৰি যাম তেখেতে মোক আদেশ দিয়ে কাম কৰোঁ তেখেতৰ ভাল লাগে আৰু জুবিন দাৰ প্ৰতি ভাল গান এটা ভাল পাওঁ খুবেই এইখন জনপ্ৰিয় গান মই এইটো গান কেতিয়াবা গাওঁ মন গ'লে যুগে যুগে প্ৰতি খোজে তোমাতে মই হোম বিলীন অনুৰাধা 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 ডেট শ্বিট তো এতিয়া আমাৰ মাজত আকৌ কিছুমান গেষ্ট আহি পাইছে তো জুবিন গাৰ্গৰ কাৰণে কিবা মেছেজ দিব খোজে নেকি পাৰ্চনেলি জুবিন গাৰ্গৰ কাৰণে জুবিনে আমাৰ মাজত সবখিনি কৰি আছে আৰু যিহেতু আমাৰ এছামিজ ফিল্ম একদম নচলে সেইকাৰণে জুবিনে যিখিনি আমাৰ প্ৰচেছ কৰি আছে এতিয়ালৈকে যিমানখিনিয়ে কৰিব লগা বহুতখিনি পইচা সি খৰচ কৰিছে নিজ হয় মিছন চাইনাখন যাতে সকলোৱে আহে চায় কাৰণ কিয় এইখন আমাৰ জলিউডত মানে হাই বাজেটৰ মুভি হয় সেইকাৰণে সকলোৱে আহক চাওক আৰু সকলোৱে ছাপৰ্ট কৰক জুবিন দাক কিভাবে কথা আমার কথা বলি জুবিন আমাদের কলেজে আসতে আসে এখন হইলে জুবিন সবাই কিভাবে দাঁড়াই আসি আমরা কিভাবে কেটে তার সাথে দাঁড়াই আসি কলেজের আমরা কেটে জানের রক কিভাবে যে মেসেজ করে সেন জানের রক আমার নাম হইলো র্যাপার বেন এভাবে যদি কিভাবে কই শুনু তার সাথে ভিডিও করতেছে ক্রিয়েটিভিটির ভিডিও কথা থাকিল হাত ধরে পড়ে যাও
Mission China. Thank you. So, how are you going to get our no? Oh, I guess. Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. Through the highways, till my shadow turns to sun rays.